খেলুৱৈৰ সৈতে প্ৰাক্তন মন্ত্ৰী ৰকিবুল হুছেইন, বহুকেইগৰাকী খেলুৱৈক প্ৰদান উপহাৰৰ টোপোলা, বিগত 10 বছৰৰো অধিক কাল নগাঁৱত অনুষ্ঠিত হৈ অহা নগাঁও লীগ ক্ৰিকেট মেচত বিজয় ধজ্জা উৰুৱাবলৈ সক্ষম হৈছে এইসকল খেলুৱৈ। ৰেডিয়েল ক্লাবৰ অব্যাহত থকা এই জয়যাত্ৰাৰ বাবেই এনেদৰে অন্য এক ৰূপত দেখা গ'ল প্ৰাক্তন মন্ত্ৰী তথা ৰেডিয়েল ক্লাবৰ সাধাৰণ সম্পাদক ৰকিবুল হুছেইনক। ৰেডিয়েল ক্লাবৰ প্ৰতিগৰাকী খেলুৱৈক সাধাৰণ সম্পাদকগৰাকীয়ে এনেদৰে প্ৰদান কৰিলে উপহাৰ। মই নিজেই অহংকাৰ নহয় গৌৰৱ অনুভৱ কৰোঁ, আৰু এই খেলুৱৈসকলৰ লগত মাজত থাকি বিভিন্ন ধৰণেৰে ব্যস্ততাৰ মাজত কিছু সময় আনন্দ পাওঁ। এইবাৰো ৰেডিঅ' ক্লাবে ঐতিহ্যমণ্ডিত ক্ৰিকেট লীগত একে লেঠাৰিয়ে মনত পেলাব নোৱাৰা এটা দিনৰ পৰা চেম্পিয়ন হৈছে, আৰু এই চেম্পিয়ন এনেকুৱাকৈ হৈছে যে মই ভাবোঁ যে আগলৈ বা ইয়াৰ আগত কেতিয়াও এনেধৰণৰ সুনাম একে লেঠাৰিয়ে 10 বছৰতকৈ চেম্পিয়ন হোৱাৰ ৰেকৰ্ড ৰেডিঅ' ক্লাবৰ বাহিৰে নগাঁও ক্ৰীড়া সংস্থাত দ্বিতীয় ক্লাব নাই। অসমত সেৱা আগবঢ়োৱা বহুত খেলুৱৈ ৰেডিঅ' ক্লাবৰ খেলি গৈছে, আৰু সেইসকলে এতিয়াও ৰেডিঅ' ক্লাবক মৰম আৰু ৰেডিঅ' ক্লাবক এতিয়াও বিভিন্ন সময়ত তেখেতসকলে আমাৰ লগত থাকে। কেৱল সিমানেই নহয়, অভিজ্ঞতাৰ পৰা প্ৰাক্তন মন্ত্ৰীগৰাকীয়ে কৈ গ'ল বহু কথা। যেনেকৈ ক্ৰীড়াৰ লগত টঙা ৰেডিঅ' ক্লাব লাগি আছে, ঠিক তেনেকৈ সাংস্কৃতিক আৰু বিভিন্ন সময়ত প্ৰাকৃতিক দুৰ্যোগৰ সময়তো দুৰ্গত অঞ্চলত ৰেডিঅ' ক্লাবৰ লোকসকল যায়। আমাৰ এই মধুৰ যিবিলাক সময়, এই সময়বিলাক আমি আটোমটোকালিকৈ ৰাখিম। আমি মৰম বিলাম, মৰম ল'ম, ভাতৃত্ববোধ সমাজখনত, দেশখনত, ৰাজ্যখনত আজি সকলোতকৈ বেছি গুৰুত্বপূৰ্ণ হৈছে মৰম, ভালপোৱা, স্নেহ। বহুত বন্ধুত্ব নাইকিয়া হৈ যায়, কিন্তু খেলৰ লগত যিটো বন্ধুত্ব সেইটো সুদীৰ্ঘ হৈ থাকে। যিসকলে খেলৰ মাজত ভাতৃত্ব বিচাৰি নাপায়, যিসকলে খেলৰ মাজত স্নেহ মৰমটো বিচাৰি নাপায়, যিসকলে খেলৰ মাজত ভেদাভেদ সৃষ্টি কৰে, যিসকলে খেলৰ মাজত নিজৰ মাজত আমাৰ এনাজৰীডাল কমজোৰ কৰিব বিচাৰে, দুৰ্বল কৰিব বিচাৰে, যি লোকে ফুল ভাল নাপায়, যি লোকে ধুনীয়া বস্তু ভাল নাপায়, সেই মানুহ মানুহ নহয়, অমানুহ। ইপিনে খেলুৱৈসকলে তেওঁলোকৰ অভিজ্ঞতাৰ সমান্তৰালকৈ ৰকিবুল হুছেইনে বিগত বহু বছৰ ধৰি তেওঁলোকক কৰি অহা সহযোগিতাৰ বাবে জনালে অশেষ ধন্যবাদ। ৰেল ক্লাবৰ সাধাৰণ সম্পাদক যি ৰকিবুল হুছেইন ডাঙৰীয়ে যিখিনি আমাক আজি গোটেই প্লেয়াৰখিনিকে যিটো মানে ধৰক বৰঙণিৰ পৰা আদি কৰি ট্ৰেকশ্বুট বা জোতা বুটাৰ পৰা আদি জোতা টি শ্বাৰ্ট আদি কৰি যিখিনি আমাক বৰঙণি আদি কৰি কৰিলে, সেইকাৰণে আমি বহুত গ্ৰেটফুল। মই দিব বিচাৰিছোঁ ৰকিদাক। আৰু এনেকৈ মানে কৰি থাকিলে কি হয়, আমাৰ যোনটো নতুন প্ৰজন্ম আহিব সেইটো কাৰণেও বহুত মানে এটা উৎসাহ উদ্দীপনা এটা আহি যায় যে আমি যদি এনেকৈ কৰি থাকিব পাৰোঁ বা এনেকৈ দি থাকে তেতিয়া আমি আৰু আমাৰ মানে মনত এটা হেৰি থাকে যে আমি আৰু কৰিব পাৰোঁ, ইন ফিউচাৰ আমি আৰু কৰিম আৰু আমি জিকিবলৈ চেষ্টা কৰিম আৰু ভাল খেলিব চেষ্টা কৰিম। এনেকৈ প্লেয়াৰ ওলাব নগাঁও ডিষ্ট্ৰিক্টত, ইয়াৰ মানে যিখিনি কৰি আছে মই জনাত এইখিনি বহুত ভাল কাম কৰি আছে। আনহাতে শৰীৰ চৰ্চাৰে অসম তথা ভাৰতলৈ সুনাম কঢ়িয়াই অনা মিষ্টাৰ ইণ্ডিয়া শৰীফুল শইকীয়াইও শলাগ ল'লে প্ৰাক্তন মন্ত্ৰীগৰাকীৰ। 2017ৰ 26ত মোৰ ছিংগাপুৰত আপোনাৰ নাবা WFFৰ পৰা মই স্বৰ্ণ পদক আপোনাৰ লাভ কৰিছিলোঁ, আৰু এতিয়া আকৌ মই যাতে অসমলৈ আৰু ভাৰতলৈ মই সুনাম কঢ়িয়াই আনিব পাৰোঁ, যেনেকৈ এছিয়াত গৈ পেলাই মই স্বৰ্ণ পদক পিনে মই লাভ কৰিছোঁ, তেনেকৈ যাতে মিষ্টাৰ ইউনিভাৰ্ছতো গৈ গোটেই অসমৰ হৈ ভাৰতৰ হৈ পেলাই আকৌ মই আপোনাৰ সন্মান কঢ়িয়াই আনিব পাৰোঁ, সেইটোৱে মোৰ কামনা।
আমাৰ ৰকিবুল হোসেন ডাঙৰীয়া, তেওঁ আজি মোক ইয়াত আনি পেলাই আপোনাৰ তেওঁ আপোনাৰ সন্মান দিলে, সেইটো কাৰণে তেওঁক আপোনাৰ অশেষ ধন্যবাদ। ভিডিঅ' জাৰ্ণেলিষ্ট ৰূপম শৰ্মাৰ সৈতে দেৱজিৎ তালুকদাৰ আৰু লক্ষ্যজিৎ বৰুৱা, আছাম টকছ।